আপনার বিভাগ হায় হায়, আপনার বিভাগ হায় হায়, আপনার বিভাগ হুঁশিয়ার, মনের ঘাটি বন্ধ কর, অবৈধ মনের ঘাটি বন্ধ কর, অবৈধ মনের ঘাটি বন্ধ কর, আপনার বিভাগ হুঁশিয়ার, জিয়কর চিন্তামণিগড়ত দিলদল ভাঙি রাজহুয়া স্থানলৈ রাইজ ওলাই আহিছে। আর শেষ সমস্যাটো হৈছে কাঠফুলাৰ দৰে গাঁৱত বিয়পি পৰা অবৈধ মদৰ ঘাটি। মই প্ৰথমতে মোৰ সতীৰ্থই পৰিৱেশটো দেখুৱাব, এয়া হৈছে চিন্তামণিগড়ৰ পৰিৱেশ। আজি কিছুদিন পূৰ্বে, মাত্ৰ 10 দিন পূৰ্বে, এজন যুৱককে আচলতে নিজৰ জ্যেষ্ঠ ভাতৃয়ে খুৰাসক্ত হৈ আচলতে ঘটিয়াই হত্যা কৰিছিলে। আৰু তাৰ পিছতেই কিন্তু এনেধৰণে আজি সমগ্ৰ গাঁওখনৰ ৰাইজ ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰিছে, যি আচলতে আবকাৰী বিভাগ, সেই আবকাৰী বিভাগে ইয়াৰ মদৰ ঘাটিসমূহ, যিসমূহ অবৈধ মদৰ ঘাটি, সেই মদৰ ঘাটিসমূহ বন্ধ কৰিবৰ বাবে এনেধৰণে সকলোৱে আচলতে প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। আচলতে ঘূৰণীয়াভাৱে সমবেত হৈ সকলোৱে প্ৰতিবাদ সাব্যস্ত কৰিছে। কেৱলমাত্ৰ গাঁৱৰ মহিলাসকল নহয়, বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলো এই মুহূৰ্তত এই স্থানলৈ ওলাই আহিছে। কেৱলমাত্ৰ এটাই কথা যে এই যি আচলতে বৃহত্তৰ চিন্তামণিগড় এলেকা, এই এলেকাত যিসমূহ মদৰ ঘাটি আছে, এই মদৰ ঘাটিসমূহ আচলতে শীঘ্ৰে বন্ধ কৰিব লাগে। মই প্ৰতিক্ৰিয়া ল'ম, মহিলাসকলৰ প্ৰতিক্ৰিয়া ল'ম, আৰু মই এগৰাকী সমাজ সচেতন ব্যক্তি আছে, যিটোনে উদ্যোগী আছে, মই প্ৰথমতে আপোনাৰ ওচৰলৈ আহিছো কি ক'ব, যে এই যি আচলতে আজি সমগ্ৰ ৰাইজ ওলাই আহিছে, হিলদল ভাঙি মহিলাসকল ওলাই আহিছে, ছাত্ৰ ছাত্ৰী ওলাই আহিছে, সমস্যাৰ সমাধান কেতিয়া, বা আবকাৰী বিভাগৰ পদক্ষেপ কি? আচলতে এইটো কোভিডৰ সময়ৰ পৰাই এই অঞ্চলত অবাধ মদৰ বেপাৰ চলি আছে। সেই তেতিয়াৰ পৰা আমি আচলতে ধাৰাবাহিকভাৱে আবকাৰী বিভাগ হওক, জিলা প্ৰশাসন হওক, ভগামুখ থানাত আমি অৱগত কৰোঁ। আৰু ইয়াৰ পাছত দুজনমানৰ ব্যক্তিত্ব শত্ৰু লোৱাৰ পাছত বিষয়টোৰ পৰা অকণমান আঁতৰি আছিলোঁ। আৰু মই এটাই আশা কৰি আছিলোঁ, আমি আমাৰ ছাত্ৰ সন্থাৰ কৰ্মী বা অন্যান্য জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ অন্যান্য সংগঠন আমি কথা পাতি থাকোঁ, কিবা এটা পৰিস্থিতি সৃষ্টি হ'লে এহেঁতক শিক্ষাটো আমি দিয়া হ'ব। তাৰ যেতিয়া আমি নীতি গণতান্ত্ৰিকভাৱে প্ৰতিবাদ কৰি থকাৰ পাছত তেওঁলোকে কোনো গুৰুত্ব প্ৰদান নাই। যোৱা 11 ছেপ্টেম্বৰ তাৰিখে সন্ধ্যা এখন মদৰ দোকানৰ পৰা ওলাই আহি মাধুৰ্য ৰাজখোৱাক এটা দাৰ ঘাপত হত্যা কৰাৰ পাছত ইয়াৰ লগে লগে ভগামুখ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিভাগ অৱগত কৰাৰ পিছত তেওঁ আহিলে, তেওঁক নেপালে, ডেড বডি লৈ গ'ল ৰাতি 2:30 বজাত। তাৰ পাছত যিটো পৰিৱেশ ৰচনা হৈ আছে, আবকাৰী বিভাগেই হওক, প্ৰশাসনেই হওক, এই মদৰ বেপাৰীকেইটাক ধৰিবৰ কাৰণে তেওঁলোকক সময়ে, তেওঁলোকে ৰাজহুৱা বুজি কমিছন যেতিয়া লয় আবকাৰী বিভাগে, তেওঁলোকৰ 9-10 নাম আছে আবকাৰী বিভাগে, তেওঁলোকে জানে কোনে কোনে মদ বিকি আছে আবকাৰী বিভাগে, তেওঁলোকে নীৰৱে থাকে। আবকাৰী বিভাগক সময় থাকোঁতে কৈছোঁ, আৰু যোৰহাটৰ জিলা উপায়ুক্ত আৰু আৰক্ষী অধীক্ষকক এটা কথা জনাইছোঁ, এচি ৰুমত বহি থাকিলে নহয়, মুখ্যমন্ত্ৰীয়ে যি কথা কৈ আছে, গাঁৱৰ ৰাইজৰ সমস্যা সমাধান কৰিব লাগে, গাঁৱৰ মানুহ দুৰ্যোগত থাকিলে তাৰ কাষত জিলা প্ৰশাসন থাকিব লাগে, আৰক্ষী প্ৰশাসন থাকিব লাগে, এই মুখ্যমন্ত্ৰীয়ে যেতিয়া নিৰ্দেশ দিছে, তাৰ পাছত তেওঁলোকে যোৰহাটৰ এচি ৰুমত থাকিলে নহয়, আমাৰ এই অঞ্চল বা গাঁৱে গাঁৱে অবৈধ মদৰ ঘাটি আছে বা অন্য ক্ষেত্ৰত জুৱা খেলি থাকে, ড্ৰাগছৰ বেপাৰ চলিবলৈ ধৰিলে, এই বেপাৰবিলাক বামুণপুখুৰীৰ নিচিনা জেগাত ড্ৰাগছৰ যুৱকৰ মৃত্যুৰ মুখত পৰিছে গাড়ীৰ ভিতৰত, তাতকৈ লজ্জাজনক কথা নাই। এই কথাবিলাক নিয়ন্ত্ৰণ কৰিব লাগিব, নিশ্চয় নিশ্চয়। মই আপোনাৰ ওচৰত আকৌ আহিম, যে বয়োজ্যেষ্ঠ লোকসকল ওলাই আহিছে উৎকট গৰম, তাৰ মাজতে আপুনি ওলাই আহিছে প্ৰতিবাদ কৰিবলৈ ওলাই আহিছে, সমগ্ৰ অঞ্চলটোতে মদৰ ঘাটি বিয়পি পৰিছে, বিয়পি পৰিছে, বিয়পি পৰিছে। আমি এই অঞ্চলবিলাক আমি নিজে কৰা, আমাৰ দিনত কোনো মদৰ ঘাটি নাছিলে, আপোনালোকে জানে এই অঞ্চলবিলাক কেনেকুৱা, কিন্তু তাৰ ভিতৰত এতিয়া আজি এইটো এতিয়া একাশী বস্তু চলি আছে, তথাপি আপোনালোকৰ ইমান ৰ'দত আহি ইয়াত উপস্থিত হৈছোঁ কিয়, ৰাইজৰ শান্তিৰ কাৰণে, বহুত দুখ লগা কথা, যি ল'ৰাক আজি ঘটনা হৈ গৈছে, তাতোতকৈ আৰু মই এটা কথা ভাবিছোঁ, যিসকলে এই ব্যৱসায়বিলাক কৈছে তেখেতলোকে এইটো চিন্তা কৰক যে আমাৰ ল'ৰা ছোৱালীবিলাকক আমি কি শিকাইছোঁ, তেওঁলোকে এনেকুৱা চিন্তা কৰি আমাক ভৱিষ্যত প্ৰজন্মখিনিক যাতে শান্তি দিয়ে, তাৰ বাবে মই অনুৰোধ জনাইছোঁ, বাৰম্বাৰ অনুৰোধ জনাইছোঁ।
এগৰাকী 81 বছৰীয়া এগৰাকী ব্যক্তি, যিগৰাকী ব্যক্তিয়ে 81 বছৰ বয়সত আজি ৰাজপথলৈ ওলাই আহিবলগীয়া হৈছে, কেৱল মাত্ৰ অবৈধ মটৰ ঘাটি উচ্ছেদৰ নামত তেওঁ প্ৰতিবাদ সাব্যস্ত কৰিবলগীয়া হৈছে, কিবা কম বুলি ভাবিছে আপুনি কওক। নমস্কাৰ, আমাৰ ইয়াত যিটো অবৈধ মটৰ ঘাটি গঢ়ি উঠিছে, ইয়াত আমাৰ প্ৰশাসন সম্পূৰ্ণ জগৰীয়া। তেওঁলোকে জানে সেইদিনা মাধুৰ্য ৰাজখোৱা মৃত্যুৰ পিছত অপেনকৈ মদ বিক্ৰী কৰি আছে, থানা অচিক যেতিয়া ফোন কৰা হৈছে তেওঁ যে আপুনি স্পটত ধৰিবহি পাৰে, তেতিয়া তেওঁ তুলনা মন্তব্য দিছে যে যাবলৈ গাড়ী নাই। এনেকুৱা এটা লজ্জাজনক ঘটনা হ'ব নোৱাৰে। গতিকে আমি জানো যে গোটেই ভগামুখ থানা ষ্টাফ চেঞ্জ হ'ব লাগে। আমি এইটোৱে আমাৰ মহিলাসকল আছে, মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, গোটেই গাঁৱতে এনেধৰণৰ আগৰ পৰিৱেশ নাই? হয়, নাই নাই। মদৰ ঘাটিয়ে গোটেই মহিলাই হওক গোটেই মানুহৰ পৰিয়াল নষ্ট কৰিছে। উঠি অহা প্ৰজন্মৰ কাৰণে এই মদৰ ঘাটি বন্ধ কৰিব লাগে, আমি তাকে বিচাৰোঁ। পৰিয়াল ধ্বংস কৰি দিছে, একে গোটেই সকলো গাঁৱতে এনে অৱস্থা, আপোনালোকৰ গোটেই অঞ্চলতে এনে অৱস্থা? হয়, মই আপোনালোকক পোনপ্ৰথমে নিউজ চেনেলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ ইয়াত মানে মদৰ ইমানেই হেৰি হৈ গৈছে, প্ৰতি ঘৰতে মানে আমি গলিয়ে গলিয়ে মদৰ ব্যৱসায় হেৰি হৈছে, বেছি হৈ গৈছে, উৎপাদন হৈ গৈছে, সেইকাৰণে এইবিলাক বন্ধ কৰিব লাগে। কিবা ক'ব বিচাৰিছে? হয়, মই নিউজ চেনেলক ধন্যবাদ জনাইছোঁ। যিদিনাখন 11 তাৰিখ বুধবাৰে ঘটনাটো ঘটিছিল, নিশা 1:30 বজাত মই আছিলোঁ স্পটত, মই মহিলা ভিডিপিৰ অনিমা ৰাজখোৱা, এখেতৰ স্বামীয়ে ভায়েকক দাৰ ঘাপে ঘপি মাৰিছে। গতিকে এখেতে আজি যি ভুক্তভোগী অনুতাপ কৰিছে, আৰু আমি সদায় থাকিবলৈ পুৰুষ ভিডিপিৰ 6 বজাৰ পৰা ৰাতি পেলিং ডিউটিত ভিডিপিও থাকিবলৈ, কিন্তু মহিলা ভিডিপিয়ে পেলিং কৰি আহিছোঁ। আৰু মই যেতিয়া স্পটত মই 1:30 বজাত মই দেখিছোঁ, এওঁ স্বামীয়ে যেতিয়া ঘপিয়াই নিয়াৰ পাছত মানে ডেড বডি পৰি আছে, মই গৈ পাইছোঁ। তাৰপিছত এওঁক মই এতিয়া স্পটত কৈছোঁ যে এই পৰিৱেশটো কি ধৰণে হৈছে, কেতিয়াৰ পৰা হৈছে, আপোনাৰ পৰা মই জানিব লাগিব। আপোনাক অকণমান ৰ'বলৈ দিছোঁ, মই আপোনাৰ পৰা জানিব লাগিব যে মদৰ কাৰণে হৈছে গোটেই কথাখিনি। হয় ছাৰ, মদৰ কাৰণে হৈছে। আগতে যেতিয়া মদ খাইছিলে এইবোৰ ঘটনা হোৱাই নাছিলে, যেতিয়া মদ মানে আজি দুদিনমান আগৰ পৰা খুব মদ খাব ধৰিছে, আৰু মদৰ ঘাটি ইমানেই বাঢ়িছে যেন ক'ৰবাত যেনিবা পানীও সিমান নাইকিয়া হৈছে মদৰ ঘাটি। এতিয়া ইমান ডাঙৰ ঘটনা, মোৰ ভাইটি মোৰ নিজৰ দেউতা নিজৰ স্বামী বিয়াই থাকিও মানুহটো নাই, তেলত সোমাই আছে, সেইবিলাক সৰু সৰু ছোৱালী আমাৰ খাব লাগিব। এতিয়া ইমান ডাঙৰ ঘটনা ঘটি যোৱাৰ পাছতো এতিয়া মদৰ ঘাটি, এতিয়া মদ খাই আছে, দেখি আছো মই, এতিয়া দেখি আছো মদ ঘৰে ঘৰে বটল বটল নি খাই আছে। আপোনাৰ স্বামীয়ে ঘটনাটো সংঘটিত? হয়, মোৰ স্বামী, মোৰ ভাই, মোৰ দেউতাক মাৰিলে। হয়, তেওঁ মই নিচা যতে কিন্তু খুৱাইছিলে, কেলে বিকাৰ কাৰণে আজি খাই এনেকুৱা অৱস্থা হ'বলগীয়া। মোৰ আজি নিজৰ পৰিয়াল যাওঁ, মোৰ নিজৰ এজনী মা দুটাকে পুত্ৰ আজি থাকিও হাই নাইকিয়া হৈ গৈছে, দুটাকে সন্তান নাই, এতিয়া মোৰ শাহু মা ভাগক এনেকৈ জীয়াই আছে চাব পাৰিব আপুনি, যোগ চাওকগৈ দেখিব ঘৰত কেনেকৈ পৰি আছে। কৈ কৈ কৈছে যে মোৰ ল'ৰা নাই, আজি এটা ল'ৰা নাই নাই, দুটা হঠাৎ দুটা ল'ৰা হেৰাই গৈছে মাত্ৰ মদৰ ঘাটিৰ কাৰণে। এতিয়া আপুনি চাবগৈ পাৰে, কালি বটলে বটলে মন নিছে মানুহক ঘৰে ঘৰে, মই নিজে দেখিছোঁ, যদি পঢ়ালে মই মোবাইলটো যদি নিয়ালে মই ভিডিঅ' কৰি দিলোঁহেঁতেন, বটল নিদি ঘৰে ঘৰে খাইছে। আজি ইমান ডাঙৰ মোৰ ঘৰত এটা দুটাকৈ ল'ৰা মানুহ হেৰাই গৈছে, এজনী মোৰ স্বামী, এজনী দুজনীকে সৰু সৰু ছোৱালী থাকিও আজি মই নাইকিয়া, মোৰ মতা আজি নাই নাই বুলি ধৰিছোঁ মই। কিন্তু ইয়াক পুহিম কেনেকৈ, খাম কেনেকৈ, মদৰ ঘাটি মোৰ এতিয়াও চেতনা অহা নাই যে মদ বিকাৰ কাৰণে যে এইটো ব্যৱস্থা হ'ল। কি নাম আপোনাৰ? মোৰ নাম মনু ৰাজখোৱা। এয়াই হৈছে পৰিৱেশ। মই আকৌ কৈছোঁ যে গোটেই পৰিৱেশটো চাওক, শ লোক ওলাই আহিছে, কেৱল মাত্ৰ এই যি সামাজিক ব্যাধি, যি ব্যাধিয়ে কেৱল মাত্ৰ এটা পৰিয়াল নহয় গোটেই সমাজখন ধ্বংস কৰি দিছে, প্ৰতিটো পৰিয়াললৈকে আচলতে অমানিশা নমাই আনিছে বুলি ক'লেও ভুল কোৱা নহয়। সুখী পৰিয়াল এটা এতিয়া দুখত ভুগিবলগীয়া হৈছে, এক যিগৰাকী আচলতে যুৱকক ইয়াতে নৃশংসভাৱে হত্যা কৰা হ'ল, আৰু সেই হত্যাকাণ্ড সংঘটিত কৰাৰ আচলতে যিজন যুৱকে হত্যাকাণ্ড সংঘটিত কৰিলে তেওঁৰ পত্নী আজি আহি ইয়াত আচলতে তেওঁ এই যি প্ৰতিবাদ, সেই প্ৰতিবাদত অংশ লৈছে যে এই অবৈধ মদৰ ঘাটি উচ্ছেদ কৰিব লাগে, নহ'লে কিন্তু এই সমাজখন যে চাৰ্কাৰ হৈ যাব। চিন্তামণিগড়ৰ যি আচলতে মই আকৌ কৈছোঁ যে 81 বছৰীয়া ব্যক্তি ওলাই আহি আজি এই প্ৰতিবাদত অংশ লৈছে, কথা এটাই, কেৱল মাত্ৰ অবৈধ মদৰ ঘাটি, আৰু সেই মদৰ ঘাটি বন্ধ কৰক, অন্যথা এই অঞ্চলৰ পৰিস্থিতি অধিক ভয়ানক হ'ব বুলি সকলোৱে এই মুহূৰ্তত মত প্ৰকাশ কৰিছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।